অশোক সিংগালে যিটো কথা কৈ আছে আৰু আমাৰ কলিতা ডাঙৰীয়াই যিটো কথা কৈছে যে ৰঙা পানী আহিছে ৰঙা পানীৰ পৰা আমি বচাব নোৱাৰোঁ এইটো আপোনাৰ মেঘালয়ৰ পানী তো এতিয়া ৰঙা পানীৰ ওপৰত গৱেষণা কৰিবৰ কাৰণেতো আমি মন্ত্ৰী বনোৱা নাছিলোঁ ক'লাপানী আৰু ৰঙা পানীৰ ওপৰত গৱেষণা কৰিবৰ কাৰণে আমি মন্ত্ৰী বনাইছিলোঁ কি কাৰণে যে অসমৰ মানুহে আমি টেক্স দিছো গুৱাহাটীৰ মানুহে আমি টেক্স দিছোঁ তোমালোকে ধুনীয়া প্লেনিং কৰি গুৱাহাটীখন বচোৱা গুৱাহাটীখন প্লেন চিটি তৈয়াৰ কৰা স্মাৰ্ট চিটি ক'লে কিন্তু স্মাৰ্ট চিটিত আটাইতকৈ যদি আটাইতকৈ পৃথিৱীৰ ভিতৰতে আটাইতকৈ লেতেৰা চিটিখনৰ নামটো হ'ল গুৱাহাটী ইমান যে কেবিনেট বৈঠক দৈনিক পাতি থাকে ভোজ মেলবিলাক কৰি থাকে তেওঁলোকে গুৱাহাটীৰ ওপৰত এখন কেবিনেট বৈঠক নাপাতে কিয় আৰু মইতো ভাবোঁ যে গুৱাহাটী নাৱৰ ওপৰত কেবিনেট বৈঠক পাতোঁ তেওঁলোকে বহুত ফেশ্বন কৰ্চও কৰি থাকে ন মানে হেৰিয়াৰ ওপৰত এতিয়া আচলতে অসমৰ গুৱাহাটীত মানে কেবিনেট বৈঠক পাতিব লাগে নাৱৰ ওপৰত মই আপোনালোকক এটা কথা খাটাংকৈ কওঁ যে যদি গুৱাহাটী উন্নয়ন দপ্তৰটো অশোক সিংঘালক দি থাকে তেতিয়াহ'লে গুৱাহাটীৰ কৃত্ৰিম বানপানী সমস্যা আৰু গুৱাহাটীৰ প্ৰধান সমস্যাবিলাক কেতিয়াও সমাধান নহয় মই ভাবোঁ যে অশোক সিংঘাল নামৰ বেপাৰীজনক মানে গুৱাহাটী উন্নয়ন দপ্তৰটোৰ পৰা আঁতৰাই দিব লাগিব কিন্তু তেখেত নিজে এজন বিল্ডাৰ গতিকে বিল্ডাৰ এজনে তেওঁৰ মানে কি হয় গুৱাহাটীৰ মাটিবিলাক তেওঁৰ বিল্ডিং পাৰ্মিশ্যন উলিয়াই উলিয়াই কাম কৰাটোৱে তেওঁৰ কাম আছিলে বিল্ডাৰ হয়নে নহয় সেই বিল্ডাৰজনক যেতিয়া মন্ত্ৰী বনাই দিলে উদক ভেটাৰখীয়া প্ৰত্যাহ হ'লনে নাই বাৰু এতিয়া সেই মন্ত্ৰীজনে ক'ত মাটি আছে ক'ত মাটি দখল কৰিব পাৰি ক'ত মাটি লৈ তেওঁ ডাঙৰ বিল্ডিং বনাব পাৰি ক'ত এপাৰ্টমেণ্ট বনাব পাৰি ফ্লেট বনাব পাৰি ক'ত বিজনেছ হাউচ বনাব পাৰি এইবিলাক ধান্দাত থাকে তেওঁ অনবৰ তেওঁ বেপাৰ কৰিবলৈকে অসমলৈ আহিছিলে হয়নে নহয় ক'বলৈ গৈ তো তেওঁতো অসমক ভাল পাই অসমলৈ অহা নাই গতিকে সেই মানুহজনৰ হাতত যদি থাকে তেতিয়াহ'লে তেনেকুৱা ধৰণৰ কথা ক'বই তেওঁটো ক'বই যে মেঘালয়ৰ পৰা পানী আহিছে গতিকে মেঘালয়ৰ পৰা অহা পানীয়ে আমি গুৱাহাটীখন যিহেতু সোমাইছে গুৱাহাটীত আমি সেই পানীৰ পৰা ৰক্ষা কৰিব নোৱাৰোঁ তেতিয়াহ'লে চীনৰ পৰা অহা বানপানীৰ কাৰণে অসমৰ বানপানী কেতিয়াও সমস্যাৰ সমাধান নহ'ব তেতিয়া অসমৰ পৰা যোৱা পানীৰ কাৰণে কেতিয়াও বাংলাদেশৰ পানী সমস্যাৰ সমাধান নহ'ব তেতিয়াহ'লে বানপানীৰ সমস্যাৰ এটা অদ্ভুত যুক্তি আনহাতে একেটা সময়তে আমি দেখিবলৈ পাইছো যে এই গোটেই বানপানীৰ গোটেই ঘটনাটোৰ কাৰণে আজি জগৰীয়া কৰিছে বিজেপি দলৰ ৰাজ্যিক সভাপতিজনে কলিতা ডাঙৰীয়া কি নাম আছিলে আমাৰ ভৱেশ কলিতা ডাঙৰীয়া ভৱেশ কলিতা ডাঙৰীয়াই কৈছে যে গুৱাহাটীৰ মানুহৰ গাতহে দুখ বোলে গুৱাহাটীত এনেকুৱা কৃত্ৰিম বানপানী হোৱাৰ কাৰণে গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ কাৰণে কেৱল আৰু কেৱল বিজেপি চৰকাৰৰ গাৰত দুখ কাৰণ বিজেপি চৰকাৰে যেতিয়া শাসনলৈ আহিছিলে তেতিয়াই তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে যে প্ৰথমতেই তেওঁলোকে গুৱাহাটী কৃত্ৰিম বানপানী সমস্যাৰ সমাধান কৰিব তেওঁলোকৰ প্ৰথম আৰু প্ৰধান প্ৰতিশ্ৰুতি আছিলে গোটেই অসমৰ বানপানী সমস্যাৰ বানমুক্ত অসম তৈয়াৰ কৰা আৰু গুৱাহাটীত বানমুক্ত গুৱাহাটী তৈয়াৰ কৰা এইটো আছিলে তেওঁলোকৰ প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি তেওঁলোকে পূৰণ কৰিব পৰা নাই এতিয়া তেওঁলোকে য'তে ত'তে অপৰিকল্পিতভাৱে য'তে ত'তে কিছুমান ডাঙৰ ডাঙৰ আপোনাৰ এনেকুৱা ধৰণৰ অভাৰব্ৰীজ বনাইছে যি অভাৰব্ৰীজবিলাক বনাওঁতে মই কৈছিলোঁ যে এইবিলাক কমিশ্যন খাবলৈ বনাইছে মই বনাওঁতে কৈছিলোঁ যে এই অভাৰব্ৰীজবিলাকত লাষ্টত যেতিয়া কৃত্ৰিম বানপানী হ'ব মানুহবিলাক ওপৰত ৰ'বলৈহে জুৰিব এইবাৰ আপোনালোকে নিজে দেখিলে অকল সেই কামটোৰ কাৰণে অভাৰব্ৰীজবিলাক হৈছে যিমান অভাৰব্ৰীজ হৈছে সিমানেই বানপানীৰ প্ৰকোপটো বৃদ্ধি পাইছে ইয়াৰ বিপৰীতে গুৱাহাটীত কি কৰিব লাগিছিলে ইয়াৰ বিপৰীতে গুৱাহাটীত এটা প্লেন কম্প্ৰেহেঞ্চিভ ড্ৰেইনেজ প্ৰজেক্ট এটা পানী ক'ৰ পৰা আহিব সেই পানী কোন পথেৰে যাব আৰু ক'ত পৰিবগৈ তাৰ এটা ট'টেল প্লেনিঙৰ প্ৰয়োজন আছিলে সেই কামটো তেওঁলোকে কৰা নাই সেইটো হয় মানে আপোনালোকে চাওক যে আটাইতকৈ দক্ষ মন্ত্ৰী বুলি কয় হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটী প্লেনিঙৰ আটাইতকৈ বেছি দীঘৰ্দিনীয়া মন্ত্ৰী আছিলে হয় নে নহয় তেওঁতো ফেইল এতিয়া আকৌ অশোক সিংঘালক দিলে অশোক সিংঘালটো বেপাৰী তেওঁটো ফেইল হ'বই হ মানে অশোক সিংঘালে যিটো কথা কৈ আছে আৰু আমাৰ কলিতা ডাঙৰীয়াই যিটো কথা কৈছে যে ৰঙা পানী আহিছে ৰঙা পানীৰ পৰা আমি বচাব নোৱাৰো এইটো আপোনাৰ মেঘালয়ৰ পানী তো এতিয়া ৰঙা পানীৰ ওপৰত গৱেষণা কৰিবৰ কাৰণেতো আমি মন্ত্ৰী বনোৱা নাছিলো কলাপানী আৰু ৰঙা পানীৰ ওপৰত গৱেষণা কৰিবৰ কাৰণে আমি মন্ত্ৰী বনাইছিলো কি কাৰণে যে অসমৰ মানুহে আমি টেক্স দিছো গুৱাহাটীৰ মানুহে আমি টেক্স দিছো তোমালোকে ধুনীয়া প্লেনিং কৰি গুৱাহাটীখন বচোৱা গুৱাহাটীখন ফ্লেণ্ট চিটি তৈয়াৰ কৰা স্মাৰ্ট চিটি ক'লে কিন্তু স্মাৰ্ট চিটিত আটাইতকৈ যদি আটাইতকৈ পৃথিৱীৰ ভিতৰতে আটাইতকৈ লেতেৰা চিটিখনৰ নামটো হ'ল গুৱাহাটী গতিকে এই মুহূৰ্তত মই ভাবোঁ যে যদি সঁচাকৈ যদি চৰকাৰখনে এই কাম কৰিব নোৱাৰে ইমিডিয়েটলি আমি অশোক সিংঘালক পদত্যাগ কৰিবলৈ ক'ব লাগে এই মুহূৰ্তত অসমৰ প্ৰত্যেকজন মানুহে গুৱাহাটীৰ প্ৰত্যেকজন মানুহে গুৱাহাটীৰ মানুহে একদম নাইট মেয়াৰ কটাইছে মানে এনেকুৱা ধৰণৰ দুৰ্যোগ পৃথিৱীত কেতিয়াও হোৱাই নাই পৃথিৱীৰ চাগে কোনো চিটিত এনেকুৱা ধৰণৰ দুৰ্যোগ হোৱা নাই যে মানুহ সন্ধিয়া চাৰিটা বজাত ওলাই গৈ চাৰে চাৰে চাৰিটাত ওলাই গৈ অফিচৰ পৰা ওলাই আহি ঘৰ পাবৰ কাৰণে ৰাতিপুৱা তিনিটা বাজিছে এনেকুৱা ধৰণৰ দুৰ্যোগ চাগে পৃথিৱীৰ কোনো মহানগৰত ঘটাই নাই গতিকে এনেকুৱা ধৰণৰ মহানগৰত দুৰ্যোগ ঘটোৱাৰ কাৰণে অশোক সিংঘালে ইমিডিয়েটলি তেওঁৰ পদবীৰ পৰা পদত্যাগ কৰিব লাগে তেওঁক খেদি দিব লাগে আৰু হিমন্ত বিশ্ব শৰ্মাই ডাঙৰ ডাঙৰ কথা কৈ থকাতকৈ এটা প্লেন কৰি এইটোৰ ওপৰত বৈঠক কেবিনেট বৈঠক পাতিব লাগে ইমান যে কেবিনেট বৈঠক দৈনিক পাতি থাকে ভোজ মেলবিলাক কৰি থাকে তেওঁলোকে গুৱাহাটীৰ ওপৰত এখন কেবিনেট বৈঠক নাপাতে কিয় আৰু মইতো ভাবোঁ যে গুৱাহাটী নাৱৰ ওপৰত কেবিনেট বৈঠক পাতোঁ তেওঁলোকে বহুত ফেশ্বন কৰ্চও কৰি থাকে নে মানে হেৰিয়াৰ ওপৰত এতিয়া আচলতে অসমৰ গুৱাহাটীৰ মানে কেবিনেট বৈঠক পাতিব লাগে নাৱৰ ওপৰত আপোনালোকে নি দৃশ্যটো মনত আছেনে এই যে জে চি বি এখনে যে এনেকৈ জে চি বি এখনত যে ডেকা গাভৰু এসোপাত তুলি লৈ এই যে গুৱাহাটীত যে এনেকৈ ঠেলি লৈ গৈছিলে এই তেনেকুৱা জে চি বি বা ফকলেণ্ড এখনৰ ওপৰতে আচলতে হিমন্ত বিশ্ব শৰ্মাই এতিয়া গুৱাহাটীত গুৱাহাটীৰ বানপানী সমস্যাৰ সমাধান কৰিবৰ কাৰণে আচলতে কেবিনেট বৈঠক পাতিব লাগে পৰিস্থিতি এনেকুৱা এতিয়া গতিকে এই মুহূৰ্তত মই বিজেপি চৰকাৰক নিন্দা কৰিছোঁ তেওঁলোকে তেওঁলোকৰ প্ৰতিশ্ৰুতি ৰক্ষা নকৰাৰ কাৰণে আৰু অতি সোনকালে কেবিনেট বৈঠক পাতি তেওঁলোকে এটা কম্প্ৰেহেঞ্চিভ ডেইনেট প্ৰজেক্ট ল'ব লাগে আৰু লগতে এই গোটেই বিষয়টোৰ আলোচনা কৰিবৰ কাৰণে অসম বিধানসভাৰ বিশেষ অধিৱেশন আয়োজন কৰিব লাগে